নমস্কার বন্ধু বান্ধব সকল, পুনৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি এইটো ভিডিঅ'ত আলোচনা কৰিম এটা বিগ আপডেট, এটা ডাঙৰ পৰিৱৰ্তন হৈছে যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে যিটো ৰিজাল্ট প্ৰকাশ কৰিছিল বি এটেণ্ডেঞ্চৰ, এইটো ইতিমধ্যে তেওঁলোকৰ ৱেবছাইটত নাইকিয়া কৰিছে। অৰ্থাৎ তেওঁলোকৰ ইয়াত কাৰেকশ্যন কৰিবলগীয়া বহুত আছে, সেইবাবে তেওঁলোকে পুনৰ আৰু এটা লিষ্ট প্ৰকাশ কৰিব। যদি আপোনালোকে চিম্পলি কি কৰে, গুগলত সোমাই গৈ আপোনাৰ ৰিজাল্ট যিটো আছে সেইটো চাৰ্চ কৰি যদি আপোনালোকে সোমাই গ'লে এনেকুৱা ধৰণে আপোনালোকে পাইছিল, কিন্তু তাতে আপোনালোকে এতিয়া কি দেখা পাব যে ইয়াত কি হৈ আছে, ইয়াত GU BEd যিটো CET 2021 প্ৰভিজনেল মেৰিট লিষ্ট ইজ বিগিনিং আপডেটেড এণ্ড উইল বি এভেইলেবল অন মনডে অনলি। যে কি হ'ব, সোমবাৰ আকৌ কি কৰা হ'ব, এটা নতুন ৱেবছাইট, নতুন এটা তেওঁলোকে লিষ্ট আপলোডেড কৰিব। তাৰমানে তেওঁলোকৰ বহুতো কি আছিল, এইটো কোৱাই হৈছিল যে এইটো প্ৰভিজনেল মেৰিট লিষ্ট, কিন্তু এইটো ফাইনেল মেৰিট লিষ্ট নহয়, যে তেওঁলোকৰ বহুতো কি কৰা আছিল, তেওঁলোকৰ কাৰেকশ্যন কৰিব লগা আছিল, সেইকাৰণে তেওঁলোকে এইটো নাইকিয়া কৰি দিছে। যদি আপোনালোকে গত সোমাই গ'লে আপোনালোকে আগত যেনেকৈ ইয়াত বিভিন্ন ধৰণৰ ইন্ট্ৰডাকশ্যনবিলাক দেখা পাইছিল ঠিক তেনেকৈ দেখা পাব, কিন্তু ইয়াত আপোনালোকে ডাঙৰ এটা ইনফৰমেশ্যন পাব যে ইম্পৰ্টেণ্ট ন'টিফিকেশ্যন যিটো আছে মই জুম কৰি দিছোঁ, দেখাই দিছোঁ। উই হেভ টু ডেডিকেটেড টু চাৰ্টেন ইৰৰ ইন দ্য প্ৰেজেণ্ট প্ৰভিজনেল মেৰিট লিষ্ট অফ GU BEd CET 2021 এণ্ড দিয়াৰ ফুল ইজ এ প্ৰেজেণ্ট প্ৰভিজনেল মেৰিট লিষ্ট অন CRB কেঞ্চেলড টু কাৰেক্টেড এণ্ড আপডেটেড প্ৰভিজনেল মেৰিট লিষ্ট উইল বি এভেইলেবল অন মনডে 27 December 2021। যে মনডেত কি কৰা হ'ব, আকৌ 27th কি কৰা হ'ব, তেওঁলোকে পুনৰ এটা মেৰিট লিষ্ট প্ৰকাশ কৰিব। ইয়াত ধুনীয়াকৈ লিখা আছে, মই জুম কৰি দিছোঁ, আপোনালোকে চাই লওক ইয়াত কি কৰিছে, ইম্পৰ্টেণ্ট নিউজটো তেওঁলোকে আপডেট কৰিছে। প্ৰভিজনেল মেৰিট লিষ্টত বিভিন্ন কাৰেকশ্যন কৰিবলগীয়া আছিল, যেনেকৈ কাৰোবাৰ হয়তো কেটেগৰী, হয়তো কাৰোবাৰ নাম, বিভিন্ন প্ৰকাৰৰ তেওঁলোকৰ কাৰেকশ্যন কৰি হয়তো মনডে কি কৰিব, তেওঁলোকে আকৌ এটা মেৰিট লিষ্ট, প্ৰভিজনেল মেৰিট লিষ্ট তেওঁলোকে প্ৰকাশ কৰিব, যে তেতিয়াহ'লে কিবা এটা নিশ্চয় পৰিৱৰ্তন দেখা যাব। আজিৰ এই ভিডিঅ'ত এনেকুৱা এটাই সৰু ইনফৰ্মেশ্যন আপোনালোকৰ আগত দাঙি তোলোঁ, গতিকে ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে নিশ্চয় এটা লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব। তেতিয়াহ'লে আজি ইমানতে দিছোঁ, ধন্যবাদ।